নমস্কাৰ আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মুঠ পদ বাইছ হেজাৰ নশ আঠাৱন্নটা পদৰ নিযুক্তি পত্ৰ প্ৰদান কৰিলে এঘাৰটা বিভাগৰ ছ' ইয়াতে হিমন্ত বিশ্ব শৰ্মাদেৱে ইয়াতে দিছে কোন কোন বিভাগত কিমানটা পদ নিযুক্তি দিয়া হ'ল এপইণ্টমেণ্ট লেটাৰ দিয়া হ'ল বাইছ হেজাৰ নশ আঠাৱন্নটা পদৰ নিযুক্তি দিয়া হ'ল এঘাৰটা বিভাগৰ ছ' ইয়াতে কি কি পদ আছে আমি চাওঁচোন এবাৰ গৃহ বিভাগত আছিলে আঠ হেজাৰ আঠশ সাতষষ্ঠিটা পদ আছিলে পদত দিছে ঠিক আছে নেক্সট শিক্ষা বিভাগত দিছে এঘাৰ হেজাৰ তেষষ্ঠিটা পদ নিযুক্তি দিছে জনস্বাস্থ্য কাৰিকৰীত দিছে তিনিশ ত্ৰিছটা জলসম্পদত দিছে এশ পাঁচটা সমাজ কল্যাণ বিভাগত দিছে ঊনসত্তৰটা স্বাস্থ্য বিভাগত দিছে দুহেজাৰ চাৰিশ ঊনৈছটা কৃষি বিভাগত দিছে পঁচপন্নটা পৰিৱেশ আৰু বনত দি বন বিভাগত দিছে তেইছটা লোক নিৰ্মাণ গৃহত দিছে আঠটা খনি আৰু খনিজ পদাৰ্থত দুটা আৰু শ্ৰম বিভাগত দিছে শ্ৰম কল্যাণত দিছে সোতৰটা নিযুক্তি ঠিক আছে আৰু ট'টেল নিযুক্তি দিছে বাইছ হেজাৰ নশ আঠাৱন্নগৰাকীক দিছে টুৱেণ্টি টু থাউজেণ্ড নাইন হাণ্ড্ৰেড ফিফটি এইট ছ' এঘাৰটা বিভাগৰ দিছে ছ' হিমন্ত বিশ্ব শৰ্মাদেৱে তেওঁ প'ষ্টত এনেকৈ প'ষ্ট দিছে আজি গৌৰৱময় মুহূৰ্তত খানাপাৰাৰ পশু চিকিৎসা বিদ্যালয় বিজ্ঞান মহাবিদ্যালয়ৰ খেলপথাৰত আয়োজিত এক অনুষ্ঠানত এঘাৰটা বিভাগৰ বাইছ হাজাৰ নশ আঠাৱন্নটা পদৰ বাবে আনুষ্ঠানিকভাৱে নিযুক্তি পত্ৰ প্ৰদান কৰি অত্যন্ত সুখী অনুভৱ কৰিলোঁ নিযুক্তি পত্ৰ লাভ কৰা আটাইলৈ আন্তৰিক শুভকামনা তথা অভিনন্দন জ্ঞাপন কৰিলোঁ বুলি তেওঁ এইটো প'ষ্ট দিছে নেক্সট আমি যদি চাওঁ আমি যদি চাওঁ চব বহুতে প'ষ্ট কৰিছে ফেচবুকৰ যোগেদি প'ষ্ট কৰি সুধিছে যে কনিষ্টবল দুহেজাৰ ওঠৰ ঊনৈছ বিছ এ বি ইউ পি গাৰ্ডমেন এ পি আৰ অ' হ'ল কিন্তু একে সময়তে জেইল ৱাৰ্ডাৰ আবেদন প্ৰক্ৰিয়া হৈছিল কেতিয়া হ'ব চ' এই জেল ৱাৰ্ডাৰৰ যোনটো ভেকেঞ্চি আছিলে এই পষ্টটোৰ কেতিয়া হ'ব সেইটো আমি এতিয়ালৈকে কোনো ধৰণৰ গম পোৱা নাই তাতে আমি যদি চাওঁ এক্সাইজ ডিপাৰ্টমেণ্টটো বহুতখিনি ওলাইছিলে ফৰেষ্ট ডিপাৰ্টমেণ্টতো বহুতখিনি ওলাইছিলে তাৰপিছত আগতে ওলাইছিলে হেণ্ডলুম ছেৰিকালচাৰ এইবিলাক প'ষ্টৰটো কোনো খবৰেই নাই ছ' ভালেমানখিনি প'ষ্ট ওলালে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ ন'টিফিকেশ্যন নাই এক্সাম কেতিয়া হ'ব ঠিক নাই ছ' বহুত আগতেই এপ্লাই কৰা আছিলে সেইবিলাক চ' বহুতৰে বহুত প্ৰশ্ন জেইল ৱাডাৰ ফৰেষ্ট এক্সাইজ চ' সকলোৱে কমেণ্ট কৰি সুধিছে চ' মুখ্যমন্ত্ৰী ডাঙৰীয়াই যাতে এইবিলাক পষ্ট অতি সোনকালে যাতে নিযুক্তি প্ৰদান কৰে তাৰে কামনা কৰিছোঁ আজি এফালে তেইছ হেজাৰ নিযুক্তিৰ দিনাই নিযুক্তি বঞ্চিতৰ প্ৰতিবাদ কৰিছে এফালে খানাপাৰাত নিযুক্তি মেলা আৰু আনফালে নিযুক্তি বঞ্চিতৰ প্ৰতিবাদ প্ৰতিবাদত উত্তাল অসম বিধানসভাৰ প্ৰৱেশদ্বাৰ টেট নিযুক্তিৰ পৰা বাদ পৰিছিল ছশ আঠষষ্ঠিজন বিশেষভাৱে সক্ষম টেট উত্তীৰ্ণ মেডিকেল ভেৰিফিকেশ্যনৰ লগত নিযুক্তিৰ পৰা বঞ্চিত কৰাৰ অভিযোগ আৰু এটা বিগ ব্ৰেকিং নিউজ আছে উচ্চ ন্যায়ালয়ৰ মজিয়া পালেগৈ অসম আৰক্ষী কনিষ্ট বল নিযুক্তি প্ৰক্ৰিয়া চ' হাই কৰ্টত কেছ দিছে চাওঁ আমি এবাৰ ভালকৈ চ' ইতিমধ্যে আমি প্ৰতিদিন টাইমত দেখিছোঁ যে ইয়াতে হাই ক'ৰ্টত দিছে অসম আৰক্ষী কনিষ্টবল ইয়াতে উল্লেখ কৰা আছে নিযুক্তি প্ৰক্ৰিয়া পালেগৈ উচ্চ ন্যায়ালয়ৰ মজিয়া সম্পূৰ্ণ নিকা আৰু স্বচ্ছতাৰে অসম আৰক্ষী কনিষ্টেবলৰ নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন হোৱা বুলি দাবী কৰাৰ সময়তে চৰকাৰলৈ জাননী জাৰি কৰিছে ন্যায়ালয়ে ঠিক আছে চ' আপোনালোকে ইয়াত নিউজত চাই ল'ব পাৰিব প্ৰতিদিন টাইমত দিছে চ' আপোনালোকে তাত গৈ চাই ল'ব চ' ইয়াতে গোটেইখিনি আপোনালোকে চাই ল'ব পাৰিব প্ৰতিদিন টাইমত দিয়া আছে চ' আৰু এটা স্ক্ৰীণশ্বট দেখাইছোঁ আপোনালোকক এইজন হৈছে কামৰূপ মেট্ৰ'ৰ ষ্টুডেণ্ট হয় মেট্ৰ'ৰ হৈ প্ৰাৰ্থী তেওঁ জেনেৰেল কাষ্টৰ হয় ঠিক আছে জেনেৰেল কাষ্টৰ হয় তেওঁ ফিজিকেল টেষ্টত পাইছিলে বিছ নম্বৰ পাইছিলে টুৱেণ্টি পইণ্ট থাৰ্টি ছিক্স আৰু তেওঁ পাইছিলে ৰিটেন টেষ্টত ফিফটিন আৰু তেওঁ চিলেক্টেড ঠিক আছে তেওঁ ট'টেল মাৰ্কছ পাইছিলে থাৰ্টি ফাইভ পইণ্ট থাৰ্টি ছিক্স পাইছিলে আৰু তেওঁ চিলেক্ট হ'ল ছ' কেনেকৈ চিলেক্ট হ'ল সেইটো নাজানো আৰু তেওঁৰ কপালৰ কথা চ' আৰু এখন স্ক্ৰীণশ্বট চাওঁ এইখন দেখিছে স্ক্ৰীণশ্বট তেওঁ নামবিলাক হাইড কৰি থোৱা আছে নামবিলাক ওপৰত ৰঙা ৰঙা চিঞিয়ে ডাগ দি দিয়া হ'ল চ' আপোনালোকে দেখা নাপাব তেওঁ হৈছে এছ চি কেটেগৰী ষ্টুডেণ্ট তেওঁ ৰিটাৰ্ণত ছ'ৰি ফিজিকেলত পাইছিলে বিছ দশমিক ফৰ্টি ছিক্স নম্বৰ বিছ নম্বৰ পাইছিলে আৰু ৰিটাৰ্ণত পাইছিলে ফ'ৰ্টিন নম্বৰ আৰু তেওঁ থাৰ্টি ফ'ৰ পইণ্ট ফৰ্টি ছিক্স নম্বৰ পাইছিলে আৰু তেওঁ চিলেক্টেড ঠিক আছে পাই গ'ল আৰু এখন স্ক্ৰীণশ্বট আছে এইখন স্ক্ৰীণশ্বট চাওক আপোনালোকে কামৰূপৰ হয় ঠিক আছে তেওঁ পাইছিলে ছেভেণ্টি পইণ্ট নাইন পাইছিলে আৰু তেওঁ নট ছিলেক্টেড অব্বিয়াচি এম আৰ বি চি আছিলে কেণ্ডিডেট ছ' এটা কথা ধৰিব পৰা নাই সেইকেইখন স্ক্ৰীণশ্বট যদি সঁচাকৈ যদি হয় যদি ফেক নহয় তেতিয়াহ'লে তেওঁলোকে কেনেকৈ পালে ছ' সেইটো এটা কুৱেশ্যন মাৰ্ক আৰু এইখিনিতে আপোনালোকক জনাব বিচাৰোঁ ছেকেণ্ড লিষ্টৰ কথা যদি আপোনালোকে চিন্তা কৰি আছে তেতিয়াহ'লে ছেকেণ্ড লিষ্ট আহিবও পাৰে কাৰণ ইয়াতে আমি যদি চাওঁ আছাম পুলিচত ট'টেল প'ষ্ট কিমান আছিলে ন ন হেজাৰ সোতৰটা ভেকেঞ্চি আছিলে ঠিক আছে তাৰে ভিতৰত আজি চৈধ্য মে' দুহেজাৰ বাইছত মানে আজি নিযুক্তি পত্ৰ প্ৰদান কৰিছে আঠ হেজাৰ আঠশ কিমানটা পষ্ট প্ৰদান কৰিছে ঠিক আছে যদি আপোনালোকৰ বাকীকেইটা পষ্ট যদি আহে তেতিয়াহ'লে ছেকেণ্ড লিষ্টত নিশ্চয় আহিব চ' আপোনালোকে চিন্তা কৰিব নালাগে আৰু এইখিনিতে আপোনালোকক এটা কথা জনাই থওঁ আপোনালোকৰ বহুতেই মোক সুধি আছিলে যে আপোনালোকৰ ডকুমেণ্ট ফেক বুলি কৈছিলে যদি আপোনালোকৰ ডকুমেণ্ট ফেক নহয় তেতিয়াহ'লে তেতিয়াহ'লে আপোনালোকে আৰ টি আই কৰিব পাৰে আৰ টি আই কৰি পেলাই আপোনালোকে আপোনালোকৰ যোনটো আপোনালোকৰ ধাৰণা আছিলে সেইটো আপোনালোকে কৰিব পাৰিব ঠিক আছে ছ' ধন্যবাদ আজিৰ ভিডিঅ'টোতো ইমানেই আছিল আৰু আপোনালোকে বহুতেই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি চেনেলটোৰ ভিডিঅ' চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ